মই পাপন গগৈ ডাঙৰীয়া সম্পৰ্কে কৈছোঁ যে তেওঁ যোৰহাটৰ প্ৰাক্তন লোকসভা সমষ্টি সাংসদ হ'ব পাৰে। তেওঁলোকৰ ক'ৰবাত অধুৰা কামবোৰ আছে সমষ্টি ৰাইজৰ স্বাৰ্থত মই তেখেতৰ লগত আলোচনা কৰি এই কামখিনি মই সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ মানে তপন গগৈ ডাঙৰীয়া বিজেপি দলটোক এৰি কংগ্ৰেছ দলটোক যোগদান কৰা হ'ব নেকি বা তেখেতৰ সম্পৰ্কে ভালদৰে মাত মতাৰ কাৰণে মই বিজেপি দল যোগ কৰা কিবা যুক্তি আছে নেকি? আগতে কৈছিল যে কংগ্ৰেছেহে কংগ্ৰেছক হৰায়, এতিয়াৰ পৰা ক'বলৈ আৰম্ভ কৰিব যে বিজেপিহে বিজেপিক হৰায়। নব নালাগে, মন্ত্ৰী হৈ থাকক আৰু বাৰম্বাৰ আহি থাকক, ল'ব নালাগে। ৰাইজে মোৰ প্ৰয়াত পিতৃ তৰুণ গগৈদেৱৰ আশীৰ্বাদে কংগ্ৰেছৰ কৰ্মীখিনি প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী বেয়া বতৰতো আহি বৰষুণৰ মাজত যাত্ৰা কৰিলে আমাৰ লগত, শেষত গৈ যোৰহাটৰ ৰাইজৰ জয়। এই নিৰ্বাচন যোৰহাটৰ ৰাইজে জিকিছে আৰু পৰৱৰ্তী সময়ত বিধানসভা অসমৰ ৰাইজ জিকিবলৈ গৈ আছে। কি ক'লে? এতিয়া মই তপন গগৈ ডাঙৰীয়া সম্পৰ্কে কৈছোঁ যে তেওঁ যোৰহাটৰ প্ৰাক্তন লোকসভা সমষ্টি সাংসদ হ'ব পাৰে। তেওঁলোকৰ ক'ৰবাত অধুৰা কামবোৰ আছে সমষ্টি ৰাইজৰ স্বাৰ্থত মই তেখেতৰ লগত আলোচনা কৰি এই কামখিনি মই সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰিম। ইয়াৰ মানে তপন গগৈ ডাঙৰীয়া বিজেপি দলটোক এৰি কংগ্ৰেছ দলটোক যোগদান কৰা হ'ব নেকি বা তেখেতৰ সম্পৰ্কে ভালদৰে মাত মতাৰ কাৰণে মই বিজেপি দল যোগ কৰা কিবা যুক্তি আছে নেকি? কিছুমান যুক্তিহীন কথা বিজেপি শিবিৰৰ ভিতৰত আমি শুনা পাইছোঁ আৰু সেইকাৰণে মই ভাবোঁ যে আগতে কৈছিল যে কংগ্ৰেছেহে কংগ্ৰেছক হৰায়, এতিয়াৰ পৰা ক'বলৈ আৰম্ভ কৰিব যে বিজেপিহে বিজেপিক হৰায়। ৰাজ্যৰ ৰাজনীতিলৈ গৌৰৱগগৈ প্ৰত্যাৱৰ্তন কৰিব না? মইতো ইতিমধ্যে ক'লোঁ যে বাহিৰৰ ৰাজ্যত দলটোক শক্তিশালী কৰাতকৈ মই নিজৰ অসমৰ দলটো শক্তিশালী কৰাটো বিচাৰোঁ। এতিয়া ৰাজস্থানত মই স্ক্ৰীনিং কমিটি, পশ্চিমবংগৰ তত্ত্বাৱধায়ক, মণিপুৰৰ তত্ত্বাৱধায়ক, আমাৰ নিৰ্বাচন দুই বছৰ পিছত আছে। মোক যদি সোধে তো মই ক'ম বাহিৰত দলক শক্তিশালী কৰাতকৈ আমাৰ অসমৰ ভিতৰত দলটোক শক্তিশালী কৰিবলৈ সুযোগ দিয়ক। আমাৰ যোৱা বছৰ যি সময়ত আমাৰ বাগানে বাগানে যাত্ৰা চলি আছিল সেই সময়ত মই অসমত থাকিবই নোৱাৰিলোঁ। মই ৰাজস্থানত আঢ়ৈ মাহ থাকিবলৈ হ'ল। মই আমাৰ তিনিচুকীয়া ডিব্ৰুগড়ত য'ত বাগানে বাগানে যাত্ৰা আমাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ ভূপেন বৰা ডাঙৰীয়া নেতৃত্ব ল'লে মই তাত যাবই নোৱাৰিলোঁ। মোৰ নিজৰ উজনি অসমত নিজৰ জিলাৰ ভিতৰত মই চব বাগানত যাব নোৱাৰিলোঁ। তো সেইটো মই আপত্তি জনাইছোঁ যে আমাৰ দলৰ ভিতৰত বহুত আমাৰ মেধাৱী সাংসদসকল আছে, নেতাসকল আছে, মোক নিজৰ অসমত অলপ কাম কৰিবলৈ স্পেচ অসুবিধাটো দিয়ে।